শিক্ষিত যদিও ভাৰতৰ এক গৰিষ্ঠ সংখ্যক লোক কেতিয়াও অন্ধবিশ্বাসী সেই কথা পুনৰ প্ৰমাণ হ'ল কেৰালাত ভাৰতৰ সৰ্বাধিক শিক্ষিত লোকৰ ৰাজ্য বুলি স্বীকৃত কেৰালাত অন্ধবিশ্বাসৰ বলি হৈ এটা চিকিৎসক দম্পতীয়ে সংঘটিত কৰিলে ভয়ংকৰ অপৰাধ অন্ধবিশ্বাসৰ বলি হৈ চিকিৎসক দম্পতীয়ে দিলে নৰবলি দুগৰাকী মহিলাৰ নৰবলি দিলে চিকিৎসক দম্পতীয়ে আৰু ইয়াৰ পাছত সমগ্ৰ কেৰালা ৰাজ্যখনতে সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্য দৰাচলতে ৰাজ্যখনৰ থিৰুভাল্লাৰ আয়ুৰ্বেদ বৈদ্য ভগৱান লাল গভীৰ আৰ্থিক সংকটৰ সন্মুখীন হৈছিল আৰ্থিক সংকটৰ দিগবিদিক হেৰুৱাই পেলাইছিল ভগৱান লালে তেনে সময়তে অন্ধবিশ্বাসৰ বশৱৰ্তী হৈ চিকিৎসকগৰাকীয়ে কৰিবলৈ আৰম্ভ কৰিছিল ভয়ংকৰ চিন্তা নৰবলি দিলে আৰ্থিক সমস্যা দূৰ হ'ব বুলি বৰ্তমূল ধাৰণা কৰি পেলাইছিল চিকিৎসকগৰাকীয়ে ইয়াৰ পাছতেই চিকিৎসকজনে যোগাযোগ কৰিলে এটা দুষ্ট চক্ৰৰ সৈতে চিকিৎসকগৰাকীয়ে এই দুষ্ট চক্ৰক দুগৰাকী মহিলাক তেওঁৰ ঘৰলৈ আনিবলৈ ক'লে সেই মহিলা দুগৰাকীয়ে ঘৰলৈ অহাৰ পাছতে দুয়োকে বন্দী কৰিলে চিকিৎসকগৰাকীয়ে বন্দী অৱস্থাতেই মহিলা দুগৰাকীক তন্ত্ৰ সাধনা কৰি বলি দিলে চিকিৎসকগৰাকীয়ে চিকিৎসক ভগৱান লালক সহযোগ কৰিলে তেওঁৰ চিকিৎসক পত্নীয়েও পাছত নিৰুদ্বেগ মহিলা দুগৰাকীৰ অনুসন্ধান নামিল কেৰালা আৰক্ষী মোবাইল লোকেশ্যনৰ জৰিয়তে মহিলা দুগৰাকী নিৰুদ্বেগ হোৱাৰ চাল সন্ধান পালে আৰক্ষীয়ে তাৰ পাছত চি চি টিভি ফুটেজ পৰীক্ষা কৰি চিকিৎসকজনৰ সৈতে মহিলা দুগৰাকীৰ সম্পৰ্কৰ প্ৰমাণ পালে আৰক্ষীয়ে ইয়াৰ পাছতেই চিকিৎসক দম্পতীক গ্ৰেপ্তাৰ কৰিলে আৰক্ষীয়ে আৰক্ষীৰ জেৰাত চিকিৎসক দম্পতীয়ে স্বীকাৰ কৰিলে নৰবলি দিয়াৰ কথা বৰ্তমান কাৰাগত আছে চিকিৎসক দম্পতী কেৰালাৰ মুখ্যমন্ত্ৰী পিনাৰায় বিজয়নে শিক্ষিত লোকৰ দ্বাৰা সংঘটিত এই ভয়ংকৰ অন্ধবিশ্বাসজনিত কাৰ্যৰ তীব্ৰ ভাষাৰে নিন্দা কৰিছে এনে অন্ধবিশ্বাস সমাজৰ বাবে অত্যন্ত ক্ষতিকাৰক আখ্যা দিলে মুখ্যমন্ত্ৰীগৰাকীয়ে